আগন্তুক গাঁও পঞ্চায়ত আৰু লোকসভা নিৰ্বাচন চমু চাপি অহাৰ লগে লগে নামনি অসমৰ বৰপেটা জিলা তৃণমূল কংগ্ৰেছৰ বৃহৎ জনসভা পিছপৰি থকা নাই বিজেপি অগপ কংগ্ৰেছ এআইইউডিএফ সিপিআই এম আদি দল উত্তৰ পূৰ্বাঞ্চল তথা অসমত আগন্তুক গাঁও পঞ্চায়তৰ লোকসভা নিৰ্বাচন চমু চাপি অহাৰ লগে লগে চৰকাৰী পক্ষৰ বিজেপি অগপ আৰু ইউপিপিএল দলে বিশেষ সাংগঠনিক তৎপৰতা চলাই থকাৰ মাজত কংগ্ৰেছ এআইইউডিএফ আৰু বিপিএফ দলেও নামনি অসমৰ প্ৰতিটো জিলাত সাংগঠনিক সভা অনুষ্ঠিত কৰিছে কিন্তু ৰাজ্যখনৰ লগতে নামনি অসমত পশ্চিমবংগ ৰাজ্যৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছ দলেও ইতিমধ্যে সাংগঠনিক কাৰ্য বৃদ্ধি কৰিছে সেইমতে আজিও নামনি অসমৰ বৰপেটা জিলাৰ চেঙা সমষ্টিৰ কাছুমৰা অঞ্চলৰ খোলাবান্ধাত ৰাজ্যিক তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা উপস্থিতিত এক বৃহৎ জনসভা অনুষ্ঠিত কৰে আৰু বৰপেটা জিলা তৃণমূল কংগ্ৰেছৰ সভাপতি নাছিৰ হুছেইনৰ সঞ্চালনাত অনুষ্ঠিত হোৱা উক্ত সহস্ৰাধিক সমৰ্থকৰ উপস্থিতিৰ জনসভাত ৰাজ্যিক সভাপতি ৰিপুণ বৰাকে ধৰি কেইবাজনো শীৰ্ষ নেতা নেত্ৰীয়ে ভাষণ প্ৰসংগত বিজেপি চৰকাৰক সুৰধাৰ চোকা সমালোচনা কৰে সভাত কংগ্ৰেছৰ নেতৃত্বৰ দলদলীয় বিৰোধী ঐক্য এআইইউডিএফ দলৰ স্থানীয় বিধায়ক আশ্ৰকুল হুছেইনৰ বিৰুদ্ধে প্ৰতিবাদ আৰু চোকা সমালোচনা কৰে বঙাইগাঁৱৰ পৰা ষ্টপ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ ডাকৰ ৰিপৰ্ট অল আছাম নিউজ 30 গাধয়ে এতিয়া সিংহৰ চাল পিন্ধি পেলাই আমাক শাসন কৰিছে গাধয়ে হয় যেতিয়া 20-25 বছৰ হৈ যায় এখন বিয়া বুঢ়া বুঢ়ী হৈ গৈ নাতি পুতি দেখে তাৰপিছত ৰাতি শুই থাকোঁতে বুঢ়া মানুহজনৰ বাল্য বিবাহ বুলি ক'লে গাধ হয়নে নহয় গাধ এইখিনি অলপমান কমন চেন্স আছে গাধয়েতো বুজা কঢ়িয়াই তথাপিতো এক্সাম্পল দিবলৈ একো মানে ভাষা নাই সেইকাৰণে কৈছোঁ আৰু এইখন চৰকাৰ কেনেকুৱা মই কৈ আছোঁ এক চাই দো সমোচা হিমন্ত বিশ্ব শৰ্মা জি আপকা কিয়া ভৰসা তেনেকুৱা হৈছে আৰু এইখন চৰকাৰৰ মানে মানুহ অতিষ্ঠ হৈ গৈছে মানুহে গম পাইছে এতিয়া মানে পদুম গেলাখেত ফুলে পদুম স্বচ্ছৰ নিকা জেগা নুখুলে সেই কথা মানুহে গম পাইছে এতিয়া তেওঁ দৰগাহত গৈছে মন্দিৰত যাব মন্দিৰততো যায় বাৰু মছজিদত যাব তেওঁ এতিয়া চব কৰিব এতিয়া তেওঁ লেট্ৰিনতো প্ৰণাম কৰিব লেট্ৰিন বাথৰুমতো প্ৰণাম কৰিব কাৰণ ইলেকশ্যন আহি আছে এতিয়া মুছলিম মানুহৰ ভৰি ধোৱা পানী খাব তেওঁতো কিছুদিন আগতে কৈছিলে মুছলিমসকল মোৰ বন্ধু হয় যদি মুছলিমসকল বন্ধু হয় আৰু সমান্তৰালকৈ মোহন ভাগৱতেও কৈছিলে আৰ এছ এছৰ প্ৰধান যে হিন্দু আৰু মুছলমানৰ ব্লাড একেই ঠিক আছে এফালে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে কৈছে যে মুছলমানসকল মোৰ বন্ধু আপোনাৰ যদি বন্ধুৱে হয় তেনেহ'লে এই মাদ্ৰাছাখিনি কিয় ভাঙিছিলে মাদ্ৰাছা জেহাদী সৃষ্টি হোৱা বুলি কৈছিলে ঠিক আছে মাদ্ৰাছাত আপোনাৰ কথা মতে মানিছোঁ জেহাদী সৃষ্টি হোৱা আপোনালোকৰ চৰকাৰ থাকোঁতে জেহাদীবিলাক কেনেকৈ সৃষ্টি হ'বলৈ পালে মানে আপোনালোকৰ চৰকাৰখন কমজোৰ হয় আপোনালোকৰ কোনো কামৰ নিষ্কৰ্ম হয় আপোনালোকৰ কামৰ মানে মানুহেই নহয় আপোনালোকৰ চৰকাৰ থাকোঁতে জেহাদী প্ৰস্তুত হৈছে আৰু সেইকাৰণে মাদ্ৰাছা ভাঙিছে আপোনালোকৰ মুছলমান আমাৰ বন্ধু হয় এতিয়া ৰোজা মাহ আহি আছে ঈদ আহি আছে এতিয়া চাব মুছলমান মানুহৰ আমাৰ ভাইসকলৰ ঘৰে ঘৰে গৈ এতিয়া ইফতাৰ কৰিব এতিয়া তেওঁলোকৰ লগত একেলগে দুৱা কৰিব এইবোৰ চব প্ৰপগেণ্ডা হয় তাৰ বাহিৰে একো নাই এতিয়া ৰাইজ সজাগ হ'ব যদি কটনৰ শাৰী এখন পিন্ধিলে মিয়ানী হয় তেওঁক যদি ঘৃণা চকুৰে চোৱা হয় লুঙি টুপি দাৰি পিন্ধিলে যদি ঘৃণা চকুৰে চোৱা হয় বুটটো কিয় লাগে এভিকশ্যন যে কৰিছা তোমাৰ আপোনাৰ যি পত্নী ৰিণিকি ভূঞা শৰ্মা তেওঁ যে কাজিৰঙাৰ গোটেই এলিফেণ্ট কৰিডৰ যে তেওঁ যে দৰ্শন কৰিছে আপোনালোকৰ যে গোটেই পৰিয়ালে যে লৈছে সেইখিনি এভিকশ্যন কেতিয়া কৰিব তেনেহ'লে আমিও সাধাৰণ জনতা জে চি বি লৈ পেলাই আমিও এভিকশ্যন কৰোঁ যদি এইখিনি ৰাইজক এভিকশ্যন কৰি তেওঁলোকক যদি সংস্থাপন দিব নোৱাৰে তেন্তে আমিও কাজিৰঙাৰ যি আপোনালোকে ৰিজৰ্ট বনাইছে যি এলিফেণ্ট কৰিডৰ এনিমেল কৰিডৰ আপোনালোকে দখল কৰিছে সেয়াও আমি এভিকশ্যন কৰিম আমি বুলড'জাৰ চলাম অকল চৰকাৰে পাৰিব নেকি আমি বুলড'জাৰ চলাম আপুনি যদি ৰাতি সপোন দেখি দিনত সেইটো ইমপ্লিমেণ্ট কৰে আমিও কৰিম সেইকাৰণে এতিয়া ৰাইজ বুজি পাইছে পদুমৰ আসক্তত এতিয়া ৰাইজ পদুমৰ মুখত আবদ্ধ হৈ নাথাকে এতিয়া ৰাইজ ওলাইছে এতিয়া তৃণমূল কংগ্ৰেছ সকলোতে এতিয়া জৰাফুলৰ ৰাজনীতি চলিব এতিয়া জৰাফুলক আকৰ্ষণ যিহেতু অসমৰ কাৰণে দিদিৰ দলটো নতুন প্ৰায় ক'ব গ'লে আগন্তুক পঞ্চায়ত আৰু লোকসভাত ইয়াৰ প্ৰভাৱ কেনেধৰণৰ পৰিব সেই সম্পৰ্কে আপুনি কি কয় চাওক বিকাশৰ্মা যিখিনি কথা কৈ আছে আচলতে তেখেতে লেখিকা হিচাপে মই সন্মান কৰোঁ ৰাজনৈতিকভাৱে তেখেতে সন্মানৰ যোগ্য নহয় কাৰণ তেওঁ অতিকৈ তেওঁ তেখেতৰ কলমত মুখত মানে মিয়া মুছলমান বহুত দৰদ হৈ গ'ল বহুত দৰদ দেখুৱাই আছে কিন্তু এই দৰদখিনি কিয় বৰপেটা জিলা গোৱালপাৰা নগাঁও জিলাত কৰিব লাগে এই দৰদখিনি মোৰ মতে কৰিব লাগিলে ডিব্ৰুগড়ত কৰক গোলাঘাটত কৰক মাজুলিত কৰক, শিবসাগৰ কৰক, এনেকুৱা অঞ্চলত কৰক, য'ৰ মানুহে মানে চিন্তা কৰি দেখিব পোৱা নাই যে মিয়া মানুহ আচলতে অসমৰ অস্তিত্ব ৰক্ষাতে হাৰে হিমজে কষ্ট কৰিছে। সেইখিনি বস্তুতে তাতে গৈ অৱগত কৰক, সেইখিনি কৰিলেহে বেছি ভাল হ'ব। অসমত থাকি অসমৰ বতাহ পায়, এই অসমৰে হাৱা পানী লৈ জীয়াই থকা এই মানুহখিনিক যেতিয়া তুচ্ছতালিচ্ছ গ'লে, সেই কথাখিনিৰ ভিত্তিত তেখেতে অকল বৰপেটা, নগাঁও, গোৱালপাৰা আৰু মানে সংখ্যালঘু অধ্যুষিত অঞ্চলবিলাকতে ঘূৰি এইবিলাক কথা প্ৰচাৰ কৰে। গতিকে মই শিখা শৰ্মা ডাঙৰীনিক মই আহ্বান কৰিম যে আপুনি কওক, আপুনি মুছলমানৰ দৰদ হওক, আপুনি দৰদ দেখুৱাওক, কিন্তু আপুনি এনেকুৱা এটা জেগাত দেখুৱাওক য'ত দেখুৱালে মুছলমান জাতিটোৰ লাভ হ'ব, মুছলমান জাতিটো উপকৃত হ'ব, সমাজে মানি ল'ব। যেনেকৈ আপুনি ডিব্ৰুগড়ত কওক, শিৱসাগৰত কওক, মাজুলীত কওক, তাৰপিছত আপুনি ধেমাজিত কওক, এনেকুৱা অঞ্চলত কওক য'ত নামনি অসমৰ কোনো নিউজ তেখেতসকলে নাজানে। গতিকে নিউজৰ মাধ্যমত ইয়াতে কৈ থাকিলে সেইটো বিশেষ ভাল ৰূপ দেখা নাযায়। এজেণ্ডা আছে নেকি? মোৰ ধাৰণা তেনেকুৱা এটা লাগিছে। নহ'লে ময়ো এটা দলৰ সভাপতি কৰিছোঁ, ইয়াৰ আগত মই এটা সংগঠনৰ নেতৃত্ব দিছিলোঁ, মই জানো কিমান টকা খৰচা হয় ফুৰিবলৈ, তাৰপিছত নিজে চলিবলৈ কিমানখিনি খৰচ হয় সেইখিনি ময়ো জানো। গতিকে মই ভাবোঁ ইয়াৰ মানে আঁৰত কিবা এটা ডাঙৰ ৰহস্য এটা সোমাই আছে, মানে সেইটো একজেক্টলি মই নাজানো। মই এইখিনি ক'ব পাৰিম তেখেতে কোনোবাজনৰ মানে গুৰু দায়িত্ব পালন কৰি আছে বুলি মই ক'ব পাৰোঁ। এখন আসনতো বিজেপি জয়ী হ'ব নোৱাৰিব। গোটেইবিলাক আসন অসমত 14খন আসনৰ 14খনেই বিৰোধীয়ে দখল। মাজুলীৰ বিধায়ক সুন্দৰ সমাজ কৈছে যে বিজেপি দল বাদে বাকী দলৰ বিশেষ এটা সম্প্ৰদায়ৰ ভোট বাদে বাকী ভোট নাই। সেইটো তেওঁলোকে এটা ভাগ, কিন্তু বিশেষ সম্প্ৰদায়ৰ ভোট নাই নে আছে সেইটো এইবাৰ প্ৰমাণ হ'ব। আগৰ ভিত্তিত সদায় আগৰ কথাটো নচলে। তেওঁলোকে 21ৰ নিৰ্বাচনত পাইছে যদিও এইবাৰ ক'ত পাব? এতিয়াতো 3খন ৰাজ্যৰ নিৰ্বাচন হৈ গ'ল। এই 3খন ৰাজ্যৰ নিৰ্বাচনত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ত্ৰিপুৰাৰ বাহিৰে বাকী দুখনততো বিজেপিয়ে নাই। বিজেপিকতো ৰাইজে ৰিজেক্ট কৰিছে। অলপতে যি বিধানসভাৰ নিৰ্বাচন হ'ল হিমাচল প্ৰদেশততো বিজেপিক ৰিজেক্ট কৰিছে ৰাইজে। এইকাৰণে বিজেপিয়ে অকল 14 চনৰ ছবিখনে বিজেপিয়ে কৈ থাকিলে নহ'ব, 19 চনৰ ছবিখনে বিজেপিয়ে কৈ থাকিলে নহ'ব। 14 চনৰ, 19 চনৰ, 21 চনৰ পিছত আজি বিজেপিৰ আমোলত যি অত্যাচাৰ, যি অন্যায় হৈছে, এইবিলাকত সমগ্ৰ জনতাৰ হৃদয়ত আজি জুই জ্বলি আছে বিজেপিৰ বিৰুদ্ধে। আৰু ৰাইজে বাট চাই আছে কোনদিনা নিৰ্বাচন হয় আৰু কোনদিনা বিজেপিক বিসৰ্জন দিবলৈ। আপোনালোকৰ দলত শিখা শৰ্মাই জইন কৰিছে, কিন্তু শিখা শৰ্মা যেতিয়া ওলাই আহিল আপোনাৰ ওপৰত এটা অভিযোগ আহিছে যে আপুনি সংখ্যালঘুৰ কথা কোৱাৰ কাৰণে শিখা শৰ্মাক আপুনি কৈছিল যে ইমান সংখ্যালঘু কিয় কৰা? সেইটো শিখা শৰ্মাক সুধিব, মোক সুধি লাভ নাই। মই সংখ্যালঘু দৰদী হয় নে নহয়, মই সংখ্যালঘুৰ কাৰণে কিমান কাম কৰিছোঁ, মোৰ গোটেই ট্ৰেক ৰেকৰ্ড চাওক আপোনালোকে চালে দেখি। মই কংগ্ৰেছৰ সভাপতি থকাৰ পৰা মই NRCৰ কেছত গৈ সুপ্ৰিম কোৰ্টত মই খাৰা হৈ NRCৰ কেছ কৰিছোঁ। মই যেতিয়া কংগ্ৰেছৰ সভাপতি আছিলোঁ, ৰাহুল গান্ধীক মই সন্মান কৰাই কংগ্ৰেছৰ ডাঙৰ উকিল দি 40 লক্ষ মুছলিম মহিলাৰ নাম যেতিয়া লিগেচি চাৰ্টিফিকেটৰ পৰা কৰ্তন কৰা হৈছিলে, সেই কেছ মই কৰাইছিলোঁ গৈ সুপ্ৰিম কোৰ্টত। মই কেছ কৰাই সেই 40 লক্ষ আমাৰ মুছলমান মহিলাৰ নাম মই NRCত অন্তৰ্ভুক্ত কৰিছোঁ। গতিকে এইবিলাক শিখা শৰ্মাৰ কথাত মই উত্তৰ দিব লাগিব। বিৰোধীয়ে ঐক্যমঞ্চ গঠন কৰিছে, গতিকে আপোনালোকক বাদ ৰাখিছে। বিৰোধীয়ে ঐক্যমঞ্চ গঠন, সেইটো বিৰোধী নহয়, সেইটো অসমত হৈছে। অসমৰ মতে নহ'বতো। এতিয়া 24ৰ নিৰ্বাচন সৰ্বভাৰতীয় পৰ্যায়ত, যি সভাপতি ডাঙৰীয়াই কৈছে মাত্ৰ 3টা দলত বাহিৰে বাকী দলকেইটাৰ কোনো অস্তিত্ব নাই। গতিকে এনেকৈ বিৰোধী দলক লগ কৰিবলৈ গৈ আচলতে বিজেপিক ক'ৰবাত কোনোবা সকাহ দিবলৈ বিচাৰিছে। আমি তৃণমূল কংগ্ৰেছ আপোনালোকে আমাক দেখিছে যোৱা এবছৰ নহয় 8 মাহত সমগ্ৰ অসমৰ আটাইকেইখন জিলা আমি সকলোতে অৰ্গেনাইজেশ্যন কৰিছোঁ। আজি আপোনালোকে দেখিছে অৰ্গেনাইজেশ্যন নথকালে ইয়াতো আজি মানুহ হৈছে। আমি যলৈকে গৈছোঁ তাত মানুহ হৈছে, কাৰণ আমি ৰাজপথত নামিছোঁ। আমাৰ কোনো বিধায়ক নাই, আমাৰ কোনো সাংসদ নাই, আমাৰ কোনো পঞ্চায়তৰ প্ৰতিনিধি নাই অসমত। আমি অসমৰ জনসাধাৰণৰ মাজত ৰাজপথত যিধৰণে কাম কৰিছোঁ, ইয়াত যিসকলৰ অস্তিত্ব আছে বুলি জাহিৰ কৰিছে সেইসকলৰ কিন্তু সেই ধৰণৰ সংগঠন তেওঁলোকে ইয়াত গঢ়ি তুলিব পৰা নাই, এক নম্বৰ। সেইকাৰণে আমি কৈছোঁ, আমাৰ সভাপতি ডাঙৰীয়াই কৈ দিলে যে যদি ইয়াত প্ৰত্যেক বিৰোধীৰ লগ লাগি এজন প্ৰাৰ্থী দিয়ে, বিজেপি ইয়াত 14খন আসনত এটাতো জিকিব নোৱাৰে, এইটো চিয়'ৰ। দুই নম্বৰ কথা, বিজেপিয়ে বৰ্তমান যিটো কৌশল লৈছে, এটা নিকৃষ্ট কৌশল এটা লৈছে যে তেওঁলোকৰ যদি শক্তি থাকিলহেঁতেন আজি বিৰোধীৰ বিৰুদ্ধে এইধৰণে ইডি আৰু চি বি আইক ব্যৱহাৰ নকৰিলেহেঁতেন। আজি ইডি আৰু চি বি আইক যিধৰণে ব্যৱহাৰ কৰিছে তাত তেওঁলোকৰ শক্তি ক'ৰবাত সীমিত হৈছে, তেওঁলোকৰ শক্তি তেওঁলোকৰ কমি গৈছে। আজি কৰ্ণাটকৰ বিজেপি বিধায়কৰ ঘৰত আজি 8 কোটি টকা পালে সেই বিধায়কক গ্ৰেপ্তাৰ কৰিব পৰা নাই, কিন্তু তেওঁলোকে বিৰোধীসকলক টাৰ্গেট কৰি লৈছে। এইকাৰণে টাৰ্গেট কৰিছে যে বিৰোধীসকল সক্ৰিয় হৈছে। আজি তৃণমূল কংগ্ৰেছ আটাইতকৈ বেছি ভিক্টিমাইজ। আজিৰ তাৰিখত তৃণমূল কংগ্ৰেছৰ সৰ্বাধিক নেতা আজিৰ তাৰিখত জেলত আছে বিজেপিৰ এই কুচাকাণ্ডৰ কাৰণে। সেইকাৰণে আমি তৃণমূল কংগ্ৰেছে কৈছোঁ, অসমত আমাক বাদ দি, তৃণমূল কংগ্ৰেছক বাদ দি অসমত যদি কোনোবাই বিৰোধীক গঢ়িম বুলি ভাবিছে, সেয়া আকাশত চাং পতা লেখীয়া কথা, ইয়াত বাৰে অন্য একো নহয়। আমাক কোনোবা বিচাৰক নিবিচাৰক, আমি বিজেপিৰ বিৰুদ্ধে যিদৰে যুদ্ধ কৰিছোঁ যুদ্ধ কৰি যাম, আৰু এই যুদ্ধখনত ৰিপুণ বৰা ডাঙৰীয়াৰ নেতৃত্বত আমি সফল হ'ম, এইটো আমি নিশ্চিত।